আর গাড়ির জিনিস ঠান্ডা হাতে গেলে তো দুটো কিনবো অফিসে গেলে কিনবো আমাজন আরো কলে যাবো নেফ্রন বৃক্ক গঠনৰ একক। আখৰবোৰ ইয়াত লিখিলে বৰ বেয়া হয়। নেফ্ৰন বৃক্ক গঠনৰ একক। এতিয়া মই নেফ্ৰনৰ তোমালোকক গঠন পঢ়াম। এতিয়া চাবা প্ৰতিটো নেফ্ৰনৰ, তোমালোকে বৃক্কটো মনত আছে, এটা বৃক্ক প্ৰধান অংশ হৈছে তিনিটা, হ'ল? একেবাৰে বাহিৰৰ অংশটোক কোৱা হয় কৰ্টেক্স, তাৰ ভিতৰৰ যিটো মঙহাল অংশ এইটোক কোৱা হয় পেলভিছ, চৰি মেডুলা, আৰু ভিতৰৰ ফুপুলা অংশটোক কোৱা হয় পেলভিছ, হ'ল? এই বৃক্কত কি হয়, অসংখ্য নেফ্ৰন গোট বান্ধি বা থোপা বান্ধি থাকে। ঠিক আছে, এতিয়া আমি নেফ্ৰনটো পঢ়িম যে এটা নেফ্ৰনৰ সন্মুখ ভাগত, এটা নেফ্ৰনৰ সন্মুখ ভাগত এটা চুপহী থাকে, কাপ এটা থাকে, চুপহী, কাপদৃক গঠন এটা থাকে, কাপৰ নিচিনা এটা গঠন থাকে, চুপহী এটা থাকে, সেই চুপহীটোক কোৱা হৈছে বোমেনছ কেপচুল। বোমেনছ কেপচুল, ইংলিছত কেপচুল কয়, অসমীয়াটো কেপচুলেই ক'ব পাৰা। কেতিয়াবা অসমীয়াত তোমালোকে ক'ৰবাত কিবা পাবা সম্পুট বুলি পাবা, বোমেনছ সম্পুট বুলি পাবা। গতিকে চাবা বোমেনছ কেপচুল। এতিয়া চাবা যে নেফ্ৰনৰ সন্মুখ ভাগত এটা কাপ সদৃশ গঠন থাকে, এই কাপ সদৃশ গঠনটোক কোৱা হৈছে বোমেনছ কেপচুল। বোমেনছ কেপচুল কি বুলি সুধিলে, দৰকাৰী প্ৰশ্ন, বোমেনছ কেপচুল যে বৃক্ক গঠন কৰা নেফ্ৰনৰ কি হয় যে সন্মুখ ভাগত এটা কাপ সদৃশ গঠনৰ চুপহী থাকে, কাপৰ নিচিনা গঠনৰ এটা চুপহী থাকে, সেই কাপ সদৃশ গঠনৰ চুপহীটোক বোমেনছ কেপচুল বোলে, বোমেনছ কেপচুল বোলে। হৈছে, বোমেনছ কেপচুলৰ লগত এডাল যথেষ্ট দীঘল, যথেষ্ট দীঘল পাক খোৱা মূত্ৰবাহী নলী সংযোগ হৈ থাকে। ইয়াৰ লগত এডাল যথেষ্ট দীঘল আৰু পাক খোৱা, পাক খাই থকা যথেষ্ট দীঘল আৰু পাক খোৱা এডাল মূত্ৰ সংবলিত নলী থাকে, সংবলিত নলী, মূত্ৰ সংবলিত নলী, মূত্ৰ সংবলিত নলী থাকে, মূত্ৰ পাৰ হৈ যোৱা নলী থাকে, সংবলিত নলী থাকে। যে বোমেনছ কেপচুলৰ লগত এডাল যথেষ্ট দীঘল পাক খোৱা মূত্ৰ সংবলিত নলী সংযোগ হৈ থাকে। হৈছে, ইয়াৰ তিনিটা অংশ, মূত্ৰ সংবলিত নলীডালৰ তিনিটা অংশ, প্ৰথম অংশ, দ্বিতীয় অংশ আৰু তৃতীয় অংশ। মূত্ৰ সংবলিত নলীডালৰ তিনিটা অংশ আছে, প্ৰথম অংশ, তাৰপিছত এই ইউ আকাৰৰ অংশটো মনত ৰাখিবা, এইটো প্ৰশ্ন প্ৰশ্নত আহে, এই ইউ আকাৰৰ অংশটো আৰু একেবাৰে শেষৰ অংশটো। তাৰপিছত ই গৈ এডাল ডাঙৰ নলীত মুকলি হৈছে, ডাঙৰ নলীত মুকলি হৈছে, তাতে চব নেফ্ৰন আহি তাত মুকলি হয়, এডাল ডাঙৰ নলীত গৈ নেফ্ৰন বিলাক মুকলি হয়। গতিকে চাবা যে মূত্ৰ সংবলিত নলী, যে নেফ্ৰনৰ চুপহীটোৰ লগত এডাল যথেষ্ট দীঘল আৰু পাক খাই থকা মূত্ৰবাহী নলী সংযোগ হৈ থাকে, ইয়াৰ তিনিটা অংশ, চুপহীৰ লগত বোমেনছ কেপচুলৰ লগত সংযোগ হৈ থকা প্ৰথম অংশটোক কোৱা হয়, প্ৰথম অংশটোক কোৱা হয় নিকটৱৰ্তী, তাৰমানে বোমেনছ কেপচুলৰ ওচৰৰ অংশ, নিকটৱৰ্তী, নিকটৱৰ্তী মানে ওচৰৰ, নিকটৱৰ্তী মূত্ৰ সংবলিত নলী, মানে কেপচুলৰ ওচৰত থকা এই প্ৰথম অংশটো হৈছে নিকটৱৰ্তী মূত্ৰ সংবলিত নলী। তাৰপিছত চাবা দুই নম্বৰ অংশটো, যে নিকটৱৰ্তী মূত্ৰ দ্বিতীয় অংশটো কি, ইংৰাজী ইউ আকাৰৰ নিচিনা, ইউ আখৰটোৰ নিচিনা, এইখিনিত পাক্ষ নহয়, সম্পূৰ্ণ ইউ আখৰ, ইংৰাজীৰ ইউ আখৰটোৰ নিচিনা মূত্ৰ সংবলিত নলীৰ, হৈছে, দেখাত ইংৰাজী ইউ আকাৰৰ আখৰৰ নিচিনা অংশটোক কোৱা হয় হেনলিৰ লুপ, মনত ৰাখিবা হা, এক নম্বৰ প্ৰশ্নৰ কাৰণে, হেনলিৰ লুপ, হেনলি লুপ, হেনলি হেনলিৰ লুপ,
গটিকে সাবা যে প্রথম কথা ইয়ার এটা সুপহি আছে বোমেন্স ক্যাপসুল ম খরুকে আকো হ্যাঁ তারপর সাবা যে তার লগত এডাল যথেষ্ট দীঘল পাকখোয়া মূত্রবাহী নলী সংযোগ হয়ে থাকে ইয়ার প্রথম অংশটুক কোয়া হয় নিকটবর্তী মূত্র সংবলিত নলী নিকটবর্তী মূত্র সংবলিত নলী দ্বিতীয় অংশটো হৈছে কি দেখাত ইংৰাজী আখৰৰ নিচিনা ইউ আখৰৰ নিচিনা মূত্র সংবলিত নলীৰ দ্বিতীয় অংশটোক কোৱা হয় হেনলিৰ লুপ এই অংশটো এই প্ৰশ্নটো সুধে হেনলিৰ লুপ আৰু একেবাৰে শেষৰ মূত্রবাহী নলীডালৰ সংবলিত নলীডালৰ একেবাৰে শেষৰ অংশ তিন নম্বর যেটা অংশ ইয়াক কোৱা হয় দূরবর্তী দূর থাকাটো দূরবর্তী মূত্র সংবলিত নলী দূরবর্তী মূত্র সংবলিত নলীডাল গৈ এডাল ডাঙর মূত্র সংগ্রাহী নলীত মুকলি হৈছে এডাল যথেষ্ট ডাঙর মূত্র সংগ্রাহী নলীত মূল মূত্র সংগ্রাহী নলী প্রধান নলী মূল মূত্র সংগ্রাহী নলী মূল মূত্র সংগ্রাহী নলী ইয়াতে আহি সব হেৰিবিলাক মুকলি হয় ইয়াতে আহি সব তোমার নলী নেফ্রন বিলাক মুকলি হয় মূল মূত্র সংগ্রাহী নলী মূল মূত্র সংগ্রাহী নলী সংগ্রাহী নলী গতিকে সাবা নেফ্রন নেফ্রন বৃক্ক গঠনের একক হৈছে ইয়াত অসংখ্য নেফ্রনের সমষ্টি বৃক্ক অসংখ্য মূত্রনলিকাৰে গঠিত এই প্রতিটো মূত্রনলিকাক আমি নেফ্রন বুলি কওঁ বৃক্ক অন্য একো নহয় নেফ্রন এগাল টুপ বান্ধি আছে তাকেই আমি বৃক্ক বুলি কওঁ গতিকে নেফ্রনৰ গঠন ইয়াৰ সন্মুখ ভাগত এটা সুপহি থাকে কাফ সদৃক গঠনৰ এটা সুপহি থাকে এই সুপহিটোক কোৱা হৈছে বোমেন্স ক্যাপসুল বোমেন্স ক্যাপসুলৰ লগত এডাল মূত্র যথেষ্ট দীঘল পাক খোৱা মূত্র সংবলিত নলী সংযোগ হৈ থাকে ইয়াৰ তিনিটা অংশ বোমেন্স ক্যাপসুলৰ লগত সংযোগ হৈ থকা প্রথম অংশটোক কোৱা হৈছে নিকটবর্তী মূত্র সংবলিত নলী তাৰপিছত নিকটবর্তী মূত্র সংবলিত নলীৰ পিছৰ দেখাত ইংৰাজী ইউ আকাৰৰ অংশটোক কোৱা হৈছে হেনলিৰ লুপ আৰু হেনলিৰ লুপৰ লগত সংযোগ হৈ থকা একেবাৰে মূত্র সংবলিত নলীৰ শেষৰ অংশটো কোৱা হৈছে দূৰৱৰ্তী মূত্র সংবলিত নলী দূৰৱৰ্তী মূত্র সংবলিত নলীডাল গৈ এডাল ডাঙৰ মূত্র সংগ্রাহী নলীত মুকলি হয় এইডালক কোৱা হয় মূল মূত্র সংগ্রাহী নলী তাৰমানে নেফ্রন বিলাক আহি সব তাত গোট খায় সব তাত আহি গোট নাখাই মুকলি হয় লগ লাগে সব আহি পেলাই সেই ডাঙৰ নলীডালত আহি লগ লাগে গতিকে সেই নলীডালক কোৱা হৈছে মূল মূত্র সংগ্রাহী নলী তাৰ পৰা গৈ মূত্রখিনি গৈ মূত্রস্থলী বা ব্লাডাৰত জমা হ'ব তাৰপিছত আমাৰ দেহৰ পৰা ই ৰেচন পদাৰ্থ হিচাপে বৰ্জন হয় প্ৰথম কথা এইকেইটা মূল তাৰপিছত তুমি চাবা ইয়াত দুটা বস্তু আছে এক নম্বৰ প্ৰশ্ন বোমেন্স ক্যাপসুল দুই নম্বৰ প্ৰশ্ন হেনলিৰ লুপ তাৰপিছত চাবা যে বোমেন্স ক্যাপসুলৰ সন্মুখ ভাগত বোমেন্স ক্যাপসুলৰ সন্মুখ ভাগত রক্ত কেশিকায় অসংখ্য রক্ত কেশিকায় জালর দরে আবরি থাকে অসংখ্য রক্ত কেশিকায় এডাল দুডাল নহয় এডালেই রক্ত কেশিকায় এডালেই আহে সেই যে আমার তোমার গার্ডেনত পানি দিয়া পাইপডাল আমি যে গোটাই পেলাই এনেকে জট বন্ধাই থই দিও হ্যাঁ থই দিও সেই তেনেকুৱা যে রক্ত কেশিকাডালে আহি পেলাই তাৰমানে কি হয় যে বোমেন্স ক্যাপসুলৰ সন্মুখত ই পাক খাই খাই পাক খাই খাই পাক খাই খাই এখন ঘন জাল এখন সৃষ্টি করে ঘন জালখন রক্ত কেশিকায় জালৰ দৰে এটা তৰফ সৃষ্টি কৰে বোমেন্স ক্যাপসুলৰ সন্মুখ ভাগত সন্মুখ ভাগত রক্ত কেশিকায় কি কৰে এডাল আহিব আহি পেলাই সি কি কৰিব একেডালে কেবাডালো নহয় এডালে সি কি কৰে যে যথেষ্ট পাক খাই এখন রক্ত কেশিকায় কি কৰে তাৰ সন্মুখ ভাগত এখন জালৰ দৰে আবৰণ তৈয়াৰ কৰে জালৰ দৰে আবৰণ তৈয়াৰ কৰে তিন নম্বৰ এক নম্বৰ প্ৰশ্ন মনত ৰাখিবা সেই জালখনৰ রক্ত কেশিকাৰ বোমেন্স ক্যাপসুলৰ সন্মুখ ভাগত থকা রক্ত কেশিকার জালখনক কোৱা হৈছে তোমার গ্লোমেরুলা বোমেন্স ক্যাপসুলৰ সন্মুখ ভাগত থকা রক্ত কেশিকার জালখনক কোৱা হৈছে গ্লোমেরুলাস পেনটো কি কৰিলো রক্ত কেশিকার জালখনক কোৱা হৈছে গ্লোমেরুলাস বোমেন্স ক্যাপসুলৰ সন্মুখ ভাগত থকা রক্ত কেশিকার জালখনক কোৱা হয় গ্লোমেরুলাস
পেন টু কি করলো বোমেন্স ক্যাপসুলৰ সন্মুখ ভাগত থকা ৰক্তকেশিকাৰ জালখনক পাইছো এই জালখনক কোৱা হৈছে গ্লোমেৰুলাছ তিন নম্বৰ এক নম্বৰ প্ৰশ্ন হা গ্লোমেৰুলাছ যে ৰক্তকেশিকাই বোমেন্স ক্যাপসুলৰ সন্মুখ ভাগত এখন ঘন জালৰ দৰে এখন আৱৰণ তৈয়াৰ কৰে সেই ৰক্তকেশিকাৰ জালখনক কোৱা হয় গ্লোমেৰুলাছ হৈছে এটা গ্লোমেৰ এটো হল বোমেন্স ক্যাপসুল এটো হল বোমেন্স ক্যাপসুল বোমেন্স ক্যাপসুল হল এখন ৰক্তকেশিকাৰ জালখন হল গ্লোমেৰুলাছ বোমেন্স ক্যাপসুল তিন নম্বৰ এক নম্বৰ প্ৰশ্ন চাৰি নম্বৰটো চাবা বোমেন্স ক্যাপসুল আৰু গ্লোমেৰুলাছক একেলগে মালপিঘিয়ান বডি বুলি কোৱা হয় বোমেন্স ক্যাপসুল আৰু গ্লোমেৰুলাছক একেলগে মালপিঘিয়ান বডি বুলি কোৱা হয় ক'ত লিখো বোমেন্স ক্যাপসুল আৰু গ্লোমেৰুলাছক একেলগে মালপিঘিয়ান বডি বুলি কোৱা হয় গতিকে চাবা যে বোমেন্স ক্যাপসুল আৰু গ্লোমেৰুলাছক একেলগে মালপিঘিয়ান বডি বুলি কোৱা হয় তোমালোকে মোক দেখিছা নাই ইমানখিনি ডাঙৰ কৰি দিলে হ'ল আচ্ছা গতিকে বোমেন্স ক্যাপসুল আৰু গ্লোমেৰুলাছক একেলগে বোমেন্স ক্যাপসুল আৰু গ্লোমেৰুলাছক একেলগে মালপিঘিয়ান বডি বুলি কোৱা হয় গ্লোমেৰুলাছ আৰু বোমেন্স ক্যাপসুলক একেলগে মালপিঘিয়ান বডি বুলি কোৱা হয় হল এটো হল আমাৰ নেফ্ৰনৰ গঠন চিত্ৰ পৰীক্ষাত নেফ্ৰনৰ চিত্ৰ আহে বৃক্কৰ চিত্ৰ আহিলে মই কৈছিলো আগৰটো মতে মই যেনেকে পঢ়াইছিলো তেনেকে তোমালোকে অলপ পলিচকে আঁকি দিবা তাৰপিছত মোৰ দৰে একেলগে নম্বৰ নাপাবা অলপ পলিচ কৰি আঁকি দিবা ধুনীয়াকে ছবি নহয় ডিজাইন কৰিব নহয় বস্তুটো চাফ চিকুণকে আঁকি দিবা তাৰপিছত নেফ্ৰনৰ গঠন আহে নেফ্ৰনৰ চিত্ৰ হা তাৰপিছত আহিলে বোমেন্স ক্যাপসুল কাক বোলে হৈছে হেনলিৰ লোক কাক বোলে গ্লোমেৰুলাছ কি হল গ্লোমেৰুলাছ আৰু বোমেন্স ক্যাপসুল গ্লোমেৰুলাছ আৰু বোমেন্স ক্যাপসুল দুইটাক একেলগে মালপিঘিয়ান বডি বোলে
গ্লোমেরুলাস আর বোমেস ক্যাপসুলক দুইটা উচর উচরকে আছে। বোমেস ক্যাপসুলর সম্মুখ থাকা রক্ত কেকিকার জালখনকে কোয়া হয়েছে গ্লোমেরুলাস। গতি গ্লোমেরুলাস আর বোমেস ক্যাপসুল দুইটা একেলগে মালফিগিয়ান বডি বুলে। হয়েছে হেনলি লুপ মূত্রনলিকার নেফ্রনের লগত বোমেস ক্যাপসুলর লগত সংযোগ হয়ে থাকা মূত্র সংবলিত নলীর দেখাত ইংরাজি ইউ আকারর হয়েছে ইউ আখরটোর দরে মূত্র সংবলিত নলীর অংশটুক হেনলির লুপ বলে কোয়া হয়। সেই প্রশ্নটো আহে বোমেস ক্যাপসুল আহে গ্লোমেরুলাস আহে হল গ্লোমেরুলাস বোমেস ক্যাপসুলক একেলগে মালফিগিয়ান বডি বলে কোয়া হয় হল। আর সব নেফ্রনের মূত্রনলিকাডাল গই একটা ডাঙর নলীত মুকলি হয় সেইডালক কোয়া হয়েছে মূল মূত্র সংবলিত নলী। এতিয়া চাবা যে নেফ্রন বিলাক বৃক্কত কেনেকৈ সজ্জিত হৈ থাকে, নেফ্রন বিলাক বৃক্কত কেনেকৈ সজ্জিত হৈ থাকে, এটো নেফ্রনের গঠন, এইটোৱেই নেফ্রনের গঠন। নেফ্রন বর্ণনা করা বুলি কলে তোমালোকে এইটোৱে বর্ণনা, চিত্রটো অকমান ভালকে চাই মেলি আঁকি দিবা। বস্তু এইকেইটাই বোমেস ক্যাপসুল মূত্র সংবলিত নলী, নিকটবর্তী মূত্র সংবলিত নলী, হেনলির লুপ দূরবর্তী মূত্র সংবলিত নলী, মূল মূত্র সংগ্রাহী নলী হৈছে গ্লোমেরুলাস আর মালফিগিয়ান বডি। গ্লোমেরুলাস আর মালফিগিয়ান বডি গতি এইকেইটাই হৈছে নেফ্রনের অংশ কেইটা। এতিয়া আমি চাম যে ই কেনেকৈ সজ্জিত হৈ থাকে, তোমার হেৰিত আমাৰ কেনেকৈ সজ্জিত হৈ থাকে। সরি নেট দলের মানে প্রবলেম যে প্রবলেম মুস্তফাই যে আচ্ছা এখন হ্যাং হয়েছে স্ক্রিন খন মাতি বলে স্ক্রিন খন হ্যাং হয়েছে, তুমি স্ক্রিন খন হ্যাং হয়েছে মোচ না যায় ক্লিয়ার নহয়। আচ্ছা এ কি হলো আমি চাম এতিয়া
কেনেকৈ নেফ্রন বিলাক সজ্জিত হৈ থাকে এটো পেনে লিখিব বেয়া আগৰ পেনটো আছিল গুণটো ৰাখি তলে ভাল আছিল এটা সাবা এটা বৃক্কৰ যেটো একেবাৰে বাহিৰৰ তৰফ এটো কোৱা হয় কৰ্টেক্স হৈছে কৰ্টেক্সত কি কৰে কৰ্টেক্সত থাকে নেফ্রনৰ সুপহী বিলাক ই বাহিৰৰ ফালে মুখ কৰি থাকে মানে নেফ্রনৰ সুপহী বিলাক কর্টেক্স অংশত থাকে আৰু ই বাহিৰ ফালে মুখ কৰি থাকে বৃক্কটোৰ বাহিৰৰ ফালে সুপহী বিলাক মুখ কৰি থাকে নেফ্রনৰ সুপহীটো কর্টেক্স অংশত থাকে ই আৰু ই বাহিৰৰ ফালে মুখ কৰি থাকে আৰু মূত্রনলিকাডাল কি থাকে কোত থাকে মেডুলা অংশত মূত্র সংবলিত নলীডাল পাক খাই থাকে মেডুলা অংশত যেটো মঙহাল বৃক্কৰ মঙহাল অংশটোক কোৱা হয় মেডুলা গতিকে সেই মঙহাল অংশটোত মূত্ৰ সংবলিত নলীডাল পাক খাই থাকে আৰু মূল মূত্ৰ সংগ্ৰাহী নলীবিলাক পেলভিছত থাকে সাধাৰণ কথা সুপহীটো কৰ্টেক্স অংশত থাকে আৰু ই বাহিৰৰ ফালে মুখ কৰি থাকে ভিতৰ ফালে নহয় বাহিৰেদি তাৰমানে তেজে বস্তুখিনি আনিব আনি পেলাই সুপহীয়ে ল'ব গতিকে সুপহীবিলাক কৰ্টেক্স অংশত থাকে ই আৰু বৃক্কৰ বাহিৰৰ ফালে মুখ কৰি থাকে আৰু মেডুলা অংশত থাকে মূত্ৰ সংবলিত নলীডাল মূত্ৰ সংবলিত নলীডাল মেডুলা অংশত পাক খাই থাকে আৰু মূল মূত্ৰ সংগ্ৰাহী নলীবিলাক যিবিলাক পেলভিছ অংশ ফুপুলা অংশ মূল মূত্ৰ সংগ্ৰাহী নলী পেলভিছ অংশত থাকে গতিকে নেফ্রন বিলাক বৃক্কত কেনেদৰে সংযোগ সজ্জিত হৈ থাকে যে সুপহীটো কৰ্টেক্স অংশত থাকে বাহিৰৰ ফালে মুখ কৰি থাকে হৈছে তাৰপিছত মেডুলা অংশত মূত্ৰ সংবলিত নলীডাল পাক খাই থাকে আৰু ফুপুলা অংশ মানে পেলভিছ অংশত মূল মূত্ৰ সংগ্ৰাহী নলী থাকে গতিকে এনেদৰে বৃক্কত নেফ্রন বিলাক সজ্জিত হৈ থাকে গ্লোমেরুলাছ বৃক্কৰ ওপৰ অংশত থাকে মই তোমাক বৃক্ক পাহতে কৈছিলো যে বৃক্কটোক বাহিৰৰ পৰা ৰক্তকেশিকাই জালৰ দৰে আৱৰি থাকে গতিকে বৃক্ক সব সুপহীবিলাক বাহিৰৰ ফালে মুখ কৰি থাকে গতিকে বৃক্কটোৰ ওপৰৰ পৃষ্ঠত কি থাকে গ্লোমেৰুলাছ বিলাক থাকে মানে ৰক্তকেশিকাই বৃক্কটোক জালৰ দৰে আৱৰি থাকে গতিকে কৰ্টেক্সৰ উপৰিভাগত গ্লোমেৰুলাছ বাহিৰৰ ভাগত গ্লোমেৰুলাছ বিলাক থাকে সুপহীবিলাক কৰ্টেক্সত থাকে আৰু ই বাহিৰৰ ফালে মুখ কৰি থাকে গ্লোমেৰুলাছ বাহিৰত থাকে গতিকে গ্লোমেৰুলাছৰ ফালে সিহঁত মুখ কৰি থাকে আৰু মেডুলা অংশত মূত্ৰ সংবলিত নলীডাল পাক খাই থাকে আৰু পেলভিছ অংশত ফুপুলা অংশত মূল মূত্ৰ সংগ্ৰাহী নলী থাকে আৰু ই গৈ পেলাই মূত্ৰ সংগ্ৰাহী নলী গৈ ব্লাডাৰৰ লগত সংযোগ হয় আৰু তাৰপিছত কি হয় যে আমাৰ দেহৰ পৰা ই মূত্ৰ হিচাপে সময়ে সময়ে বৰ্জন হয় এইখিনি হ'ল বৃক্ক বৃক্কৰ গঠন নেফ্ৰনৰ গঠন নেফ্ৰনৰ চিত্ৰ নেফ্ৰনৰ চিত্ৰ আৰু বৃক্কত নেফ্ৰন বিলাক কেনেদৰে সজ্জিত হৈ থাকে এতিয়া আমি চাম আটাইতকৈ দৰকাৰী প্ৰশ্ন বৃক্কৰ ৰেচন ক্ৰিয়া নহয় বৃক্কৰ ক্ৰিয়া চাবা বৃক্ক মানুহৰ দেহ মানুহ বুলিয়ে কৈছো স্তন্যপায়ী প্ৰাণীৰো বৃক্ক আছে গতিকে মানুহৰ আমি যিটো মানুহ পঢ়িছো গতিকে মানুহৰ দেহৰ প্ৰধান ৰেচন অংগ হৈছে বৃক্ক হল দুটা কঁকাল অংশত থাকে পিঠিৰ ফালে থাকে কঁকাল অংশত থাকে হৈছে ই এটা এটা বৃক্ক অসংখ্য নেফ্ৰন বা মূত্ৰনলিকাৰ সমষ্টি হল বৃক্কই কি ৰেচন কৰে যকৃত বা লিভাৰে ভাঙি চাঙি নষ্ট কৰা অতিৰিক্ত প্ৰটিনখিনি ভাঙি চিঙি নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ ইউৰিয়া ইউৰিক এচিড এমনিয়া আদিলৈ ৰূপান্তৰ কৰে মানুহৰ দেহত সৃষ্টি হোৱা নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ দুবিধৰ নাম লিখা কমন প্ৰশ্ন এটা নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ দুবিধৰ নাম লিখা এমনিয়া ইউৰিয়া ইউৰিক এচিড যি লিখা লিখিবা যে মানুহৰ দেহত সৃষ্টি হোৱা নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ দুবিধৰ নাম লিখা এমনিয়া ইউৰিয়া ইউৰিক এচিড কোনবিধ আহাৰৰ পৰা সৃষ্টি হয় প্ৰটিনৰ পৰা প্ৰটিন আমাৰ দেহে জমা নকৰে মই বাৰম্বাৰ কৈছো ছবিধ আহাৰৰ পাঁচবিধ আহাৰ জমা কৰি থৈ দিয়ে প্ৰটিনক জমা নকৰে দৈনন্দিন প্ৰটিন খাওঁ আহাৰত আমি প্ৰটিন গ্ৰহণ কৰো আৰু প্ৰতিদিনে প্ৰটিনখিনি কামত ব্যৱহাৰ কৰে
দেহটোৱে আৰু যিখিনি বেছি হয় সেইখিনিক যকৃত বা লিভাৰে ভাঙি ছিঙি নাইট্ৰজেন জাতীয় এইটো লিভাৰৰ আন এটা কাম নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থলৈ ৰূপান্তৰ কৰি ইয়াক দেহৰ পৰা বৰ্জন কৰাত সহায় কৰে লিভাৰে বৰ্জন নকৰে কৰিব বৃক্কই গতিকে ই সহায় কৰে সেই নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থখিনিক পানীৰ সৈতে মিহলাই মূত্ৰ হিচাপে চাবা নাইট্ৰজেন মূত্ৰ কি মূত্ৰ অন্য গুণ নহয় সেই নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থখিনি যিখিনি যকৃতে বনাই দিছিলে তাক পানীৰ সৈতে মিহলাই আৰু কিছু পৰিমাণে খনিজ লৱণৰ মিশ্ৰ বুজি পাইছা যে নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ ইউৰিয়া ইউৰিক এচিড এমনিয়া আৰু দেহৰ অতিৰিক্ত পানীখিনি যিখিনি বেছি হোৱা পানী অতিৰিক্ত পানীখিনি আৰু তাৰ লগতে কিছুমান অতিৰিক্ত খনিজ লৱণ যিখিনি বেছি হোৱা খনিজ লৱণৰ মিশ্ৰণক আমি মূত্ৰ বুলি কওঁ সেইখিনিয়ে হৈছে আমাৰ দেহত সৃষ্টি হোৱা ৰেচন পদাৰ্থ মূত্ৰ যি বৃক্কই দেহৰ পৰা বৰ্জন কৰে গতিকে মূত্ৰ হৈছে কি সেইটোৱে তোমাৰ যদি সোধে মূত্ৰ কি তোমাৰ উত্তৰ হ'ব সেইটো যে যকৃতে প্ৰস্তুত কৰি দিয়া নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ ইউৰিয়া ইউৰিক এচিড এমনিয়া আদি অতিৰিক্ত পানীৰ সৈতে মিহলাই বা আদি আৰু কিছু পৰিমাণে মানে অতিৰিক্ত খনিজ লৱণ আৰু পানীৰ মিশ্ৰণক মূত্ৰ অতিৰিক্ত পানী বুলি নকলে পানীৰ মিশ্ৰণক মূত্ৰ বুলি কোৱা হয় মূত্ৰ কোনে বৰ্জন কৰে বৃক্ক বা কিডনীয়ে বৰ্জন কৰে গতিকে চাবা যে নাই যকৃত আৰু কিডনী যকৃতে বনাই দিয়ে তেজক দিয়ে তেজে পানীৰ সৈতে মিহলাই আনি বৃক্কক দিয়ে বৃক্ক মানে নেফ্ৰনক দিয়ে আৰু নেফ্ৰনে সেইখিনি নি মূল মূত্ৰ সংগ্ৰাহী নলীক দিয়ে মূল মূত্ৰ সংগ্ৰাহী নলীয়েদি গৈ বৃক্কত জমা হয় চৰি ব্লাডাৰত জমা হয় মূত্ৰস্থলীত জমা হয় আৰু তাৰ পৰা আমাৰ দেহৰ পৰা বৰ্জন হয় গতিকে নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ দুবিধৰ নাম লিখা ই কোনবিধ আহাৰৰ পৰা সৃষ্টি হয় তাৰপিছত কোনে কৰে যকৃতৰ কামৰ লগত এইটো এটা কাম বাকী কামকেইটা যেনেকে পঢ়াই পঢ়াই আহিছিলো ঠিক তেনেকৈ এইটো এটা যকৃতৰ কাম তাৰপিছত কি হ'ব সেইকাৰণে আমি যকৃত বা লিভাৰক ৰেচন অংগ বুলিও কওঁ যে ই প্ৰটিন মানে অতিৰিক্ত প্ৰটিনখিনিক ই নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ হিচাপে বৰ্জন হোৱাত সহায় কৰে সি বৰ্জন নকৰে কিন্তু সি সহায় কৰে তেজক দিয়ে তেজৰ লগত পানীত থকা মিহলাই মূত্ৰ হিচাপে আনি বৃক্কক দিয়ে বৃক্কই তাক দেহৰ পৰা বৰ্জন কৰে চুটিকে ক'বলৈ হ'লে সেইটোৱে হৈছে কাম বৃক্কৰ হৈছে এতিয়া তাৰপিছত চাবা যে তেজে বৃক্কলৈ দ্ৰব্যখিনি কঢ়িয়াই লৈ আহে কোনখিনি কৰে চাবা কথাটো তেজে বৃক্কলৈ দ্ৰব্য পৰিবহন কৰে এতিয়া তেজে বৃক্কলৈ কি হয় যে দুই ধৰণৰ দ্ৰব্য পৰিবহন কৰে বৰ দিগদাৰ কৰিছে দেই প্ৰয়োজনীয় দ্ৰব্য দিগদাৰ কৰিছে দেই স্ক্ৰীণখনে সি লেপটপত লিখি লিখি তাৰমানে আইপেডত লিখিব নোৱাৰিছো প্ৰয়োজনীয় আৰু ৰেচন পদাৰ্থ ৰেচন পদাৰ্থ চাবা বৃক্কই দুই ধৰণৰ পদাৰ্থ চৰি তেজে বৃক্কলৈ দুই ধৰণৰ পদাৰ্থ পৰিবহন কৰে তেজে অকল ৰেচন পদাৰ্থই বৃক্কলৈ নকঢ়িয়াই যে তেজে দুই ধৰণৰ পদাৰ্থ পৰিবহন কৰে প্ৰয়োজনীয় পদাৰ্থ লগতে ৰেচন পদাৰ্থ ৰেচন পদাৰ্থটোতো গুমি গ'লে গম পালে কি পদাৰ্থ পৰিবহন কৰে প্ৰয়োজনীয় পদাৰ্থ পৰিবহন কৰে কোনবিলাক আহাৰ বৃক্কৰ কোষবিলাককো জীয়াই থাকিবলৈ আহাৰ লাগে আহাৰ হৈছে অক্সিজেন আহাৰ কঢ়িয়াই অক্সিজেন কঢ়িয়াই ভিটামিন কঢ়িয়াই খনিজ লৱণ কঢ়িয়াই হৰমন কঢ়িয়াই বৃক্কলৈ তেজে প্ৰয়োজনীয় দ্ৰব্যও লাগে নলগা বস্তুৰ লগত দৰকাৰী বস্তু কঢ়িয়াই লৈ আহে তেজে অকল বৃক্কলৈ অকল নলগা বস্তুৱে নকঢ়িয়াই তেজে বৃক্কলৈ প্ৰয়োজনীয় পদাৰ্থও কঢ়িয়াই তেজে কি পদাৰ্থ পৰিবহন কৰে বুলি ক'লে তুমি দুই ধৰণৰ পদাৰ্থ পৰিবহন কৰে প্ৰয়োজনীয় পদাৰ্থ আহাৰ আহাৰ সেইটো লিখিবলৈ দিগদাৰ কাৰণে লিখিব মন নাযায় আহাৰ অক্সিজেন পানী লগতে আহে হৰমন ভিটামিন খনিজ লৱণ ইত্যাদি হল তেজে বৃক্কলৈ ৰেচন পদাৰ্থও কঢ়িয়াই কি কঢ়িয়াই কলোৱে নহয় মই তোমালোকক নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ
urea, uric acid, acid, ammonia, aru otirikto khonij lobon, jikini dehor karone proyojonio khonij lobon, otirikto khonij lobon, aru otirikto pani. Teje brikkoloi ki rason podartho korhiyai buli kole tumi dorkari podartho uttor dibota lage tomaloke saba prashno do je brikkoloi teje poribohon kora podartho bilakor nam likha tetia tumi okol rason podartho nam likhile nobo tumi proyojone jodi tumak ullekh kori diya nai je teje brikkoloi dui dhoronor podartho poribohon kore proyojone podartho poribohon kore aru rason podartho poribohon kore proyojone podarthor bhitorot dhara ahar korhiyai অক্সিজেন কৰিয়ে কাৰণ বিকৰ কোষবিলাকক জিয়াই থাকিবলৈ যিখিনি বস্তু লাগে সেইখিনিও তেজে লগতে লৈ যায় আহাৰ কঢ়িয়াই অক্সিজেন কঢ়িয়াই পানী কঢ়িয়াই হৰমন কঢ়িয়াই ভিটামিন কঢ়িয়াই খনিজ লবণ কঢ়িয়াই তাৰ লগতে বিকলৈ তেজে ৰেচন পদাৰ্থ পৰিবহন কৰে কি কৰে যকৃতে প্ৰস্তুত কৰি দিয়া নাইট্ৰোজেন জাতীয় ৰেচন পদাৰ্থ ইউৰিয়া ইউৰিক এচিড এমোনিয়া আদি অতিরিক্ত খনিজ লবণখিনি আৰু অতিরিক্ত পানীখিনি যিখিনি বেছি যিখিনি আমাক দেহ নলগা পানী তাৰমানে বৃক্কলৈ চোৱা বৃক্কৰ মাজেৰে চৌবিশ ঘণ্টাত প্ৰায় এশ আশী লিটাৰ পানী পৰিবহন হয় আমাৰ বৃক্কৰ মাজেদি চৌবিশ ঘণ্টাত এশ আশী লিটাৰ পানী পৰিবহন হয় এশ আশী লিটাৰ পানী পৰিবহন হয় কিন্তু এশ আশী লিটাৰ পানী আমাৰ দেহৰ পৰা বৰ্জন নহয় প্ৰতিদিনে আমাৰ দেহৰ পৰা মানে প্ৰায় ওৱান পইণ্ট ফাইভ লিটাৰ ডেৰ লিটাৰ পানী বৰ্জন কৰে আমাৰ দেহে গতিকে এশ আশী লিটাৰ পানী নেফ্ৰনবিলাকৰ মাজেদি চৌবিশ ঘণ্টাত পাৰ হয় তেতিয়াহ'লে কি হয় যে যদি চৌবিশ ঘণ্টাত এশ আশী লিটাৰ পানী পাৰ হয় তাৰমানে কি দেখা শুনা কথা পানীখিনি যাব পাৰে বৃক্ষৰ মাজেদি কিন্তু বৃক্ষই আকৌ তাক কুঁহি লৈ লয় কোষবিলাকে আকৌ তাক টানি পেলাই লৈ লয় মাত্ৰ আমাৰ দেহৰ পৰা ওৱান পইণ্ট ফাইভ লিটাৰ অতি কমেও এশ ডেৰ লিটাৰ পানী চৌবিশ ঘণ্টাত আমাৰ দেহে বৰ্জন কৰে যদি আমি সঠিক মাত্ৰাত পানী খাওঁ এশ আশী লিটাৰ পানী তোমাৰ দেহেদি পাৰ হ'ব পাৰে যদি তুমি সঠিক মাত্ৰাত পানী নোলোৱা প্ৰতিদিনে সেই ডেৰ লিটাৰ পানী প্ৰতিদিনে তুমি যদি নোলোৱা সেইখিনি বৰ্জন আমাৰ দেহত পানীৰ নাটনি হৈ পৰে মানে গোটেইখিনি পানী বৃক্কই ওলাই যাব দি দিয়ে গতিকে চাবা যে আশী এশ আশী লিটাৰ পানী চৌবিশ ঘণ্টাত বৃক্কৰ নেফ্ৰনবিলাকৰ মাজেদি সংবলিত হয় পৰিবাহিত হৈছে কিন্তু ডেৰ লিটাৰ পানী ওৱান পইণ্ট ফাইভ লিটাৰ পানী আমাৰ দেহৰ পৰা চৌবিশ ঘণ্টাত দেহে বৃক্কই বৰ্জন কৰে তাৰ লগতে মিহলাই নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ খনিজ লবণখিনিও বাহিৰলৈ উলিয়াই দিয়ে গতিকে চাবা যে বৃক্কলৈ তেজে দৰকাৰী বস্তু যথেষ্ট পানী কঢ়িয়াই যথেষ্ট পানী কঢ়িয়াই পানীৰ দ্ৰৱীভূত অৱস্থাত দৰকাৰী বস্তু লৈ যায় অদৰকাৰী বস্তু লৈ যায় গোটেইখিনি বস্তু মিহলি কৰিয়েই লৈ গুচি যায় আহাৰ নিয়ে অক্সিজেন নিয়ে হৰমন নিয়ে ভিটামিন নিয়ে খনিজ লবণ নিয়ে তাৰ লগতে নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থও নিয়ে লগতে অতিৰিক্ত খনিজ লবণখিনিও নিয়ে অতিৰিক্ত পানীখিনিও নিয়ে গতিকে গোটেইখিনি পানী মিশ্ৰণ হিচাপে দ্ৰব্যখিনি মিশ্ৰণ হিচাপে তেজে কঢ়িয়াই লৈ যায় বৃক্কলৈ গতিকে চাবা বৃক্কলৈ কি কি পদাৰ্থ পৰিবহন হয় প্ৰশ্নটো মনত ৰাখিবা দুই ধৰণৰ পদাৰ্থ পৰিবহন হয় প্ৰয়োজনীয় পদাৰ্থ অপ্ৰয়োজনীয় পদাৰ্থ যদি তোমাক দৰকাৰ হ'ল যদি তোমাক সুধে যে বৃক্কলৈ পৰিবাহিত হোৱা ৰেচন পদাৰ্থৰ নাম লিখা তেতিয়া তোমাৰ বাকী দৰকাৰী পদাৰ্থৰ নাম লিখিব দৰকাৰ নাই তেতিয়া তুমি এই ৰেচন পদাৰ্থ কেইটাৰ নামেই লিখিবা যদি তোমাক সুধে যে বৃক্কৰ মাজেদি বৃক্কলৈ তেজে পৰিবহন কৰা দ্ৰব্যবিলাকৰ নাম লিখা তেতিয়া তুমি দুটা ভাগ কৰিবই লাগিব বৃক্কই দুই ধৰণৰ পদাৰ্থ কৰিয়ে তেজে বৃক্কলৈ প্ৰয়োজনীয় আৰু ৰেচন পদাৰ্থ প্ৰয়োজনীয় পদাৰ্থ এইকেইটা আৰু ৰেচন পদাৰ্থ ইহঁতকেইটা তেনেকে তুমি ভাগ কৰি দেখাবই লাগিব যদি তোমাক পদাৰ্থ বিলাকৰ নাম লিখে তাৰপিছত চাবা তেজে বস্তুখিনি কঢ়িয়াই লৈ গ'ল হ'ল সেই আকৌ নেফ্ৰন আহিলে তোমাৰ আহিলে চুপহীটো চুপহী আকত ৰক্ত কেশিক আকৌ চাপ খালে গুডু আকৌ ঝুমুৰ
ইয়াতে কি থাকে এই আইপডত লিখিবলৈ দিগদাৰ আঁকিবলৈও দিগদাৰ তোমাৰ লেপটপটো আঁকিব নোৱাৰি নেকি গতিকে চাবা ছবি মানে একদম জঘন্য ছবি আঁকিব নোৱাৰি আইপডত এবাৰ অকণমান ভালকৈ আঁকি চাওঁচোন ৰ নাই হোৱা নাই হোৱা ছবি আঁকি আছো ছবি দেখিলে মানে মানুহ হাৰ্ট ফেল কৰিব অলপমানটো চম্ভালিব পৰা হৈছে বুজাব পৰা হৈছে আচ্ছা ইয়াৰ বিক্ৰৰ সন্মুখ ভাগত থাকে গ্লোমেৰুলাছ হল ই ৰক্তকেশিকাৰ এখন জাল এটা চাবা তেজে গোটেই বস্তুখিনিক ৰক্তকেশিক লৈ যায় বমেছ কেপচুললৈ হল চাবা চুপহীটোৱে বস্তুখিনি শুহি নলয় মনত ৰাখিবা শুহি নলয় আমাৰ এনেকুৱা লাগিব যে চুপহীয়ে তেজৰ পৰা বস্তুখিনি শুহি লৈ লয় নলয় তেজৰ পৰা দ্ৰব্যখিনি লগাই নলগাই পানীয়ে সৈতে গোটেইখিনি দ্ৰব্য নিজে নিজে বমেছ কেপচুলৰ মাজত সোমায় হল এতিয়া চাবা যে ৰক্তকেশিকাৰ বেৰখনৰ মাজেদি বস্তুবিলাক সৰকি বমেছ কেপচুলৰ বেৰ সৰকি ভিতৰ সোমাব লাগিব তেজৰ পৰা চুপহীটোৱে শুহি পেলাই নলয় সি টানি নলয় বস্তুখিনি নিজে সোমাই বমেছ কেপচুলৰ ভিতৰত তেজৰ পৰা এতিয়া কথা হ'ল যে তেতিয়াহ'লে বস্তুখিনি কোনোবাই এনেকুৱা এটা শক্তি থাকিব লাগিব যি ঠেলি দিব লাগিব বমেছ কেপচুলৰ ভিতৰলৈ নহ'লেতো তাহাঁতি তেজৰ মাজেদি তাহাঁতি প্ৰবাহিত হৈ আছিলে নলীৰ মাজেদি এনেকুৱা এটা সি বমেছ কেপচুল পোৱাৰ লগে লগে এনেকুৱা এটা শক্তি এটা কাম দিব লাগিব যে সি ঠেলা খাই পেলাই সি বমেছ কেপচুলৰ ভিতৰত সোমাই যাব লাগিব বস্তুখিনি গতিকে এই কামটো কোনে কৰে গ্লোমেৰুলাছে কৰে গ্লোমেৰুলাছ ধৰা পানী পাইপডাল মই পানী পাইপ আমি চবেই দেখিছো সেইকাৰণে মই কৈছো যে পানী পাইপডাল যেতিয়া আমি এনেকে পকাই মেলি জপ জাপ জপ লগাকে আমি থৈ দিওঁ তাৰপিছত আমি টেপটো খুলি দিওঁ টেপটো খুলি দিলে তোমালোকে মন কৰা নকৰা মই নাজানো তেতিয়া দেখিবা যে পানীখিনি জোৰ দি পাইপডালৰ মাজেদি পাৰ হৈছে জট খাই থকা পাইপডালৰ মাজেদি সি হেঁচা মাৰি মাৰি বল দি দি পেলাই পানীখিনি পাৰ হৈছে ঠিক একেদৰে গ্লোমেৰুলাছ হৈছে এখন জট লগা ৰছীৰ নিচিনা জাল জট লাগি থকা ৰছীৰ নিচিনা জাল এখন এতিয়া তেজে যেতিয়া বস্তুখিনি প্ৰথমতে লৈ আহি আছে আহি যেই গ্লোমেৰুলাছৰ ভিতৰত বস্তুখিনি সোমাই গ'ল তেজৰ সৈতে কি হ'ব সেই জাতখনৰ মাজেদি যেতিয়া তাহাঁতি পাৰ হ'ব লগা হয় বস্তুখিনি তেজৰ সৈতে তেতিয়া কি হয় যে গ্লোমেৰুলাছৰ ৰক্তকেশিকাৰ বেৰত প্ৰচণ্ড হেঁচা বা চাপ পৰে যে সেই ৰক্তকেশিকাৰ জালখনৰ মাজেদি যেতিয়া বস্তুখিনি পাৰ হ'ব লগা হয় তেতিয়া ৰক্তকেশিকাৰ বেৰখনৰ ওপৰত কি হয় যে প্ৰচণ্ড হেঁচা বা চাপ পৰে মানে সি পাৰ হৈ যাওঁতে জোৰ দি থাকে জোৰ দি থাকোতে থাকোতে কি হয় ৰক্তকেশিকাৰ বেৰত প্ৰচণ্ড হেঁচা বা চাপ পৰে আৰু সেই হেঁচা বা চাপৰ ফলতেই কি হয় ৰক্তকেশিকাৰ বেৰ ভেদ কৰি দ্ৰব্যবিলাক বমেছ কেপচুলৰ ভিতৰত সোমাই পৰে পানীত দ্ৰৱীভূত অৱস্থাত বমেছ কেপচুলৰ ভিতৰত সোমাই পৰে গতিকে বমেছ কেপচুলৰ ভিতৰত সোমাই পৰে না চুপহীয়ে শুই লয় না বৃক্ষই শুই লয় নিজে নিজে বস্তুখিনি বমেছ কেপচুলৰ ভিতৰত তেজৰ পৰা সোমাই যায় যথেষ্ট পানী দ্ৰৱীভূত অৱস্থাত লগাই নলগাই গোটেই দ্ৰব্যখিনি বমেছ কেপচুলৰ ভিতৰত সোমাই পৰে তে এই কামটো কোনে হয় যে ৰক্ত গ্লোমেৰুলাছে কৰে যে তোমাৰ তেজে বস্তুখিনি কঢ়িয়াই লৈ আহিলে গ্লোমেৰুলাছ মানে জালখনৰ ভিতৰত সোমাই গ'ল জালখন জট লগা এখন ৰছীৰ নিচিনা এটা সৰু ৰছী এডাল যেনেকে জট লাগিলে যেনেকুৱা হয় তেনেকুৱা তে গ্লোমেৰুলাছৰ মাজেদি যেতিয়া তেজে পাৰ হবলৈ ধৰে তেতিয়া কি হয় যে গ্লোমেৰুলাছৰ ৰক্তকেশিকাৰ বেৰত তেজে প্ৰচণ্ড হেঁচা বা চাপ দিয়ে প্ৰচণ্ড হেঁচা বা চাপ দিয়ে মানে জোৰকে পাৰ হৈ যাব লগা হয় সিহঁত
গতি তেজখিনি যেটা তেজৰ ৰসি হেইবিলাকে ৰক্তকেশিকাৰ মাজৰে যেটা জুৰকে পাৰ হ'ব লগা হয় তেতিয়া তেজে ৰক্তকেশিকাৰ বেৰৰ প্ৰচণ্ড হেঁচা বা চাপ দিয়ে ইয়াৰ ফলত এই হেঁচা বা চাপৰ ফলতে গ্লোমেৰুলাছৰ বেৰ ভেদ কৰি গ্লোমেৰুলাছৰ বা ৰক্তকেশিকাৰ বেৰ ভেদ কৰি পানী দ্ৰৱীভূত অৱস্থাত হৈছে প্ৰয়োজনীয় দ্ৰব্যৰ লগতে অপ্ৰয়োজনীয় দ্ৰব্য হৈছে প্ৰয়োজনীয় পদাৰ্থ আৰু ৰেচন পদাৰ্থ পানী দ্ৰৱীভূত অৱস্থাত বোমেন্স কেপচুলৰ ভিতৰত সোমাই পৰে কোনখিনি লগা কোনখিনি নলগা বুলি কথা নাই সেই সময়ত পানী সোমাব পানীৰ লগতে গোটেই বস্তুখিনি বোমেন্স কেপচুলৰ ভিতৰত সোমাই পৰে লগাই নলগাই সব বস্তু বোমেন্স কেপচুলৰ ভিতৰত সোমাই পৰে তেতিয়ালৈকে আমি তাক মূত্ৰ বুলি আমি কোৱা নাই পানী দ্ৰৱীভূত অৱস্থাত প্ৰয়োজনীয়ৰ লগতে ৰেচন পদাৰ্থখিনি কি হয় যে ৰক্ত গ্লোমেৰুলাছৰ ৰক্তকেশিকাৰ বেৰ তাৰমানে গ্লোমেৰুলাছখন এনেকুৱা ই অন্নপদ এনেকুৱা ইফালৰ পৰা ইফালে পাক খোৱা ৰুচি গতিকে তেজখিনি এবাৰ ইফালে যাব এবাৰ ইফালে আহিব এবাৰ সিফালে যাব এবাৰ সিফালে আহিব আৰু যাওঁতে কি হ'ব জোৰ দি যায় হেঁচা দি যায় সেই হেঁচাৰ ফলতেই কি হয় পানী দ্ৰৱীভূত অৱস্থাত প্ৰয়োজনীয় পদাৰ্থৰ লগতে অপ্ৰয়োজনীয় পদাৰ্থ মানে ৰেচন পদাৰ্থখিনি বোমেন্স কেপচুলৰ ভিতৰত সোমাই পৰে এইটো হ'ল বৃক্কৰ এৰি শোষণ প্ৰথমতে তেজৰ পৰা চাবা যকৃতে বনালে হ'ল তেজক দিলে তেজে পানী দ্ৰৱীভূত অৱস্থাত তাক কঢ়িয়াই লৈ আহিলে লগতে প্ৰয়োজনীয় পদাৰ্থখিনিও তেজে কঢ়িয়াই লৈ আহে তাত লগা নলগা বস্তু কঢ়িয়াবৰ বাবে বেলেগ নলী নাই গতিকে একেডাল নলীয়ে কি কৰে লগা নলগা সব বস্তু বৃক্কলে কঢ়িয়াই লৈ আহিলে কৰ্টেক্স অংশত চুপহীবিলাক আছে বোমেন্স কেপচুলবিলাক আছে বাহিৰৰ ফালে মুখ কৰি আছে আৰু প্ৰতিটো চুপহীৰ সন্মুখ ভাগত ৰক্তকেশিকাৰ জালখন আছে গতিকে তেজে আনি যেতিয়াই গ্লোমেৰুলাছৰ মাজেদি পাৰ হয় তেতিয়াই কি হয় যে সেই ঘন জালখনৰ মাজেদি যেতিয়াই পাৰ হয় তেতিয়া ৰক্তকেশিকাৰ বেৰৰ ওপৰত গ্লোমেৰুলাছত থকা ৰক্তকেশিকাৰ বেৰৰ ওপৰত তেজে যথেষ্ট হেঁচা বা চাপ প্ৰয়োগ কৰে মানে যাবৰ কাৰণে সিহঁতে বল প্ৰয়োগ কৰে পাৰ হৈ যাবলৈ ইয়াৰ ফলত পানীত দ্ৰৱীভূত অৱস্থাত প্ৰয়োজনীয় পদাৰ্থৰ সৈতে অপ্ৰয়োজনীয় পদাৰ্থ মানে ৰেচন পদাৰ্থ একেলগে কি হয় সিহঁত বোমেন্স কেপচুলৰ অৱস্থা ভিতৰত সোমাই পৰে প্ৰথম ষ্টেপটো পাৰ হ'ল হৈছে নেক্সট ছেকেণ্ড ষ্টেপটো চাবা যে পানী দ্ৰৱীভূত অৱস্থা মই কৈছো নহয় যথেষ্ট পানী সোমাই পৰে চৌবিশ ঘণ্টাত 180 লিটাৰ পানী বৃক্কৰ মাজেদি পাৰ হয় গতিকে যথেষ্ট পানী বৃক্কৰ মাজেদি প্ৰতিদিনে এই অনবৰতে পানী প্ৰবাহিত হৈ থাকে বৃক্কৰ মূত্ৰনলিকাবিলাকৰ ভিতৰেদি গতিকে কি হয় যে সোমাই পাৰ হ'ল পাৰ হোৱাৰ পাছত কি হ'ব যে মূত্ৰ সংবলিত নলীডালৰ মাজেদি সেই গোটেই লগাই নলগাই গোটেই প্ৰয়োজনীয় পদাৰ্থ ৰেচন পদাৰ্থ আৰু পানীৰ মিশ্ৰণটো মূত্ৰ সংবলিত নলীডালৰ মাজেদি পাৰ হ'ব তাৰ মাজেদি এনেকে পাৰ হৈ গৈ থাকিব যাই থাকোঁতে কি হয় এতিয়া আন এটা অতি দৰকাৰী প্ৰশ্ন চাবা বৃক্কীয় শোষণ বা অৱশোষণ এইটো সোধে হা বৃক্কীয় শোষণ কেতিয়াবা অটো লগাই দিব অৱশোষণ বৃক্কীয় শোষণ বা বৃক্কীয় অৱশোষণ বৃক্কীয় শোষণ বা বৃক্কীয় অৱশোষণ মন কৰিবা বৰ্জন হোৱাৰ আগতে এই কাৰ্যটো ঘটিব চাবা যে গ্লোমেৰুলাছৰ জাল ভেদ কৰি বস্তুখিনি বোমেন্স কেপচুলৰ ভিতৰত সোমালে সোমোৱাৰ পাছত কি হ'ব যে পানী দ্ৰৱীভূত অৱস্থাত গোটেই পদাৰ্থখিনি মূত্ৰ নলিকাডালৰ মাজেদি প্ৰবাহিত হ'ব মূত্ৰ নলিকাৰ মাজেদি প্ৰবাহিত হওঁতে কি হ'ব চাবা মূত্ৰ নলিকাৰ বেৰৰ কোষবিলাকে মূত্ৰ নলিকাৰ বেৰৰ কোষবিলাকে হৈছে মূত্ৰ নলিকাৰ বেৰৰ কোষবিলাকে অধিকাংশই পানী চাবা গোটেই পানীখিনি অধিক কাৰণ ডেৰ লিটাৰ পানী চৌবিশ ঘণ্টাত আমাৰ দেহে বৰ্জন কৰে যে অধিকাংশই পানী আৰু তাত দ্ৰৱীভূত অৱস্থাত থকা প্ৰয়োজনীয় পদাৰ্থবিলাক আহাৰ অক্সিজেন হৰমন ভিটামিন আদি শোষণ কৰি লৈ লয় শোষণ কৰি লৈ লয় যে বৃক্কীয় শোষণ বা অৱশোষণ যে মূত্ৰ সংবলিত নলীডালৰ মাজেদি
जेतिया प्रयोजनीय पदार्थ रेशन पदार्थ आरो पानी मिश्रण तो प्रवाहित होई थाके तेतिया मूत्र नलिकार बेरर कुक बिलाके अन्य नहय हिहति बेरर कुक बिलाके कारण ताहतक लागे वस्तुखिनि आहार लागे अक्सिजन लागे हार्मोन लागे मूत्र नलिकार बेरर कुक बिलाके आरो तेज पानीखिनि पुनर तेजक घुराइ दिबो आको तेजे उखटाइ लई जाबो पानीखिनि গতিকে চাবা মূত্র নলিকার বেরর কুক বিলাকে পানি অধিকাংশই পানি অধিকাংশ পানি হইতে দ্রবীভূত অবস্থাত থকা আহার অক্সিজেন হরমোন ভিটামিন খনিজ লবণ আদি শোষণ করে লই লয় আৰু বৃক্কৰ মূত্ৰনলিকাত ঘটা এই শোষণ কাৰ্যক বৃক্কীয় শোষণ বা বৃক্কীয় অবশোষণ বোলে অহা প্ৰশ্ন বৃক্কীয় শোষণ বা বৃক্কৰ ৰেচনতকৈ বৃক্কীয় শোষণ বা অবশোষণ বেছি সুধে বৃক্কীয় শোষণ বা বৃক্কীয় অবশোষণ বোলে বৃক্কীয় শোষণ বা বৃক্কীয় অবশোষণ বোলে কেতিয়াবা শোষণ বুলি সুধিব কেতিয়াবা অবশোষণ সুধিব গতিকে চাবা যে প্রথমটো কথা কি গ্লোমেরুলাসার জালর পৰা দ্রব্যখিনি গোমেজ ক্যাপসুলত সোমালে যথেষ্ট পানি দ্রবীভূত অবস্থাত সোমালে আর সেই গোটেই মিশ্রণটো মূত্রনলিকার মাজেদি পার হয়ে যায় হৈছে তেতিয়া কি হয় যে মূত্রনলিকার বেরর কুক বিলাকে অধিকাংশ পানির হইতে পানি দ্রবীভূত অবস্থাত থাকা আহার হরমোন ভিটামিন খনিজ লবণ আদি মানে প্রয়োজনীয় পদার্থখিনি হরমোন হরমোন আদি হৈছে শোষণ কৰি লৈ লয় বৃক্কৰ মূত্ৰনলিকাৰ বেৰত ঘটা এই শোষণ কাৰ্যক বৃক্কীয় শোষণ বা বৃক্কীয় অবশোষণ বোলে বৃক্কীয় শোষণ বা বৃক্কীয় অবশোষণ বোলে এইটো ছেকেণ্ড কাৰ্য বৃক্কৰ হৈছে প্ৰথমটো সোমালে দ্বিতীয়তে বৃক্কীয় শোষণ বা বৃক্কীয় অবশোষণ হল হৈছে তাৰপিছত কি হব যে তাৰপিছত কি থাকিলে যে অতিরিক্ত পানীখিনি ইয়াৰ পাছত কি থাকিব লগাখিনিটো লৈ ললে পানীখিনিও লৈ ললে গতিকে অতিরিক্ত পানীখিনি মানে যিখিনি বর্জন কৰিবলগীয়া পানী সেইখিনি অতিরিক্ত পানীখিনি আৰু তাত দ্ৰৱীভূত অৱস্থাত থকা নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ ইউৰিয়া ইউৰিক এচিড এমনিয়া আদি লগতে অতিরিক্ত খনিজ পদাৰ্থৰ মিশ্ৰণখিনি হৈছে মিশ্ৰণখিনি মূত্র নলিকার মাজেদি গৈ কি হয় এই তিন নম্বর অংশ দূরবর্তী মূত্র সংবলিত নলী অংশ গৈ পায় দূরবর্তী মূত্র সংবলিত নলী অংশ গৈ পায় হৈছে গতিকে এই চাবা ইয়াত শোষণটো বাকী অংশখিনি শোষণটো ঘটিলে তাৰপিছত কি থাকিলে যে অতিরিক্ত পানীখিনি অতিরিক্ত পানীখিনি আর তার দ্রবীভূত অবস্থাত থকা নাইট্রোজেন জাতীয় রেশন পদার্থখিনি এমোনিয়া ইউরিয়া ইউরিক এসিড আদি আর লগতে অতিরিক্ত খনিজ লবণখিনি প্রবাহিত হয়ে দূরবর্তী মূত্র সংবলিত নলী অংশ গৈ পায় আর তারপর এই মিশ্র পদার্থখিনি মূত্র হিসাবে মূত্র মূল মূত্র সংগ্রাহী নলীত জমা হয় মূত্র হিসাবে সেইখিনিকে আমি মূত্র বলে কোম তার আগলৈকে আমি কোৱা নাছিলো যে ইয়াৰ পাছত কি হয় যে বাকী ৰৈ যোৱা অতিৰিক্ত পানীখিনি যিখিনি আমাৰ দেহে বৰ্জন কৰিবলগীয়া পানী লামে লগাখিনিটো লৈ ললে যিখিনি বেছি হোৱা পানী সেই অতিৰিক্ত পানীখিনি আৰু তাৰ দ্ৰৱীভূত অৱস্থাত থকা এমনিয়া ইউৰিয়া ইউৰিক এচিড আদি লগতে কিছু পৰিমাণে বৰ্জিত খনিজ লৱণৰ মিশ্ৰণক মূত্ৰ হিচাপে কি হয় ডাঙৰ নলীডালৰ ভিতৰত জমা হয় তাতে সব নলী আহি নেফ্ৰন আহি জমা যে সবেই আহি পেলাই তাত মূত্ৰখিনি জমা কৰে আৰু সেই মূত্ৰখিনি মূল মূত্ৰ সংগ্ৰাহী নলীডালেদি গৈ মূত্ৰস্থলী বা ব্লাডাৰত জমা হয় আৰু তাৰ পিছত আমাৰ দেহে তাক সময়ে সময়ে বৰ্জন কৰে এইটো বৃক্কৰ ৰেচন ক্ৰিয়া এইটোৱে হ'ল বৃক্কৰ ৰেচন ক্ৰিয়া একেবাৰে সহজ পদ্ধতি তুমি বুজি পাইছা যদি নেফ্ৰনবিলাক কৰ্টেক্সত থাকে বাহিৰ ফালে মুখ কৰি থাকে মূল কামটো কোনে কৰে গ্লোমেৰুলাছে কৰে গ্লোমেৰুলাছ হৈছে গ্লোমেজ কেপচুলৰ সন্মুখ ভাগত থকা এখন ৰক্তকেশিকাৰ ঘন জাল একদম আমাৰ এই গুলি সূতা ৰছীবিলাক যেনেকে ঊলৰ ঊন যেনেকে জক লাগিলে যেনেকুৱা হয় তেনেকুৱা গতিকে তেজে বস্তুখিনিক লৈ আহে কিন্তু মনত ৰাখিবা তেজে বস্তুখিনিক লৈ আহে লগত প্ৰয়োজনীয় লগতে ৰেচন পদাৰ্থ দুইটাকে পানীৰ সৈতে মিহলাই
আনি গ্লোমেরুলাসৰ মাজেদি যেতিয়া পাৰ হয় তেতিয়া ৰক্তকেশিকাৰ ঘন জালখনৰ মাজেদি পাৰ হতে তেজে কি হয় ৰক্তকেশিকা গ্লোমেরুলাসৰ ৰক্তকেশিকাৰ বেৰত যথেষ্ট হেঁচা বা চাপ প্ৰয়োগ কৰে। সেই হেঁচা বা চাপৰ ফলতেই ৰক্তকেশিকাৰ ভেদ কৰি পানীত দ্ৰৱণীয় অৱস্থাত থকা প্ৰয়োজনীয় পদাৰ্থ লগতে ৰেচন পদাৰ্থখিনি বোমেছ কেপচুলৰ ভিতৰলৈ সোমাই পৰে। পানীৰ সৈতে কিন্তু পানীৰ দ্ৰৱণীয় অৱস্থাত থকা প্ৰয়োজনীয় লগতে ৰেচন পদাৰ্থখিনি বোমেছ কেপচুলৰ ভিতৰত সোমাই পৰে। আৰু এই গোটেই মিশ্ৰণটো মূত্ৰ সংবলিত নলীৰ মাজেদি পাৰ হয়। তেতিয়া কি হয় যে মূত্ৰনলিকাৰ বেৰত থকা কোষবিলাকে এই মিশ্ৰণটোৰ পৰা অধিকাংশ পানীয়ে শোষণ কৰি লৈ লয়, লগতে শোষণ কৰি লৈ লয় আহাৰ, হৰমন, অক্সিজেন ইত্যাদি প্ৰয়োজনীয় পদাৰ্থবিলাক। আৰু মূত্ৰনলিকাৰ বেৰত ঘটা এই শোষণ কাৰ্যক বৃক্কীয় শোষণ বা বৃক্কীয় অৱশোষণ বোলে। হৈছে ইয়াৰ পাছত কি হয় মূত্ৰনলিকাৰ ভিতৰত থাকি যায় বৰ্জিত মানে অতিৰিক্ত পানীখিনি আৰু তাত দ্ৰৱীভূত অৱস্থাত থকা নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থখিনি আৰু কিছু পৰিমাণে বৰ্জিত খনিজ লৱণ। এই গোটেই মিশ্ৰণটোক আমি মূত্ৰ বুলি কওঁ। এই মূত্ৰখিনি গৈ দূৰৱৰ্তী মূত্ৰ সংবলিত নলীত যায় আৰু তাৰ পৰা কি হয় ডাঙৰ নলীডালত জমা হয় আৰু ডাঙৰ নলীডালেদি গৈ মূত্ৰস্থলীত জমা হয় আৰু তাৰ পাছত আমাৰ দেহৰ পৰা মূত্ৰ হিচাপে বৰ্জন হয়। হৈছে এটাও নাই যে হৈছে মেম মই বোলো অন কৰি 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 ভিডিঅ অন কৰিবি ৰ হৈছে হৈছে মেম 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 ৰেচন ক্ৰিয়া শেষ। এই পৰ্চনটো দৰকাৰী পৰ্চন হা ৰেচন ক্ৰিয়া শেষ। চাবি আকৌ নেফ্ৰনৰ ছবি একব দিলে নিউৰন আঁকি থৈ নাই আমাৰ ল'ৰা ছোৱালীবোৰে এইটো কৰে। নিউৰন মানে স্নায়ু কোষটোৰ চিত্ৰ, নেফ্ৰন মানে এই মূত্ৰনলিকাৰ চিত্ৰ। তাৰপিছত আগতেও মই কৈছিলো ৰেচন তন্ত্ৰৰ চিত্ৰ আঁকা বুলি ক'লে, ৰেচন তন্ত্ৰৰ চিত্ৰ আঁকা বুলি ক'লে তোমালোকৰ কিতাপত থকা তন্ত্ৰটো, তন্ত্ৰ বুলি ক'লে জানা অংগৰ সমষ্টি। অলপমান সেইখিনি সময়তে অকমান ভাবি চিন্তি চাবা প্ৰশ্নটো কৰাৰ আগতে লিখাৰ আগতে। তন্ত্ৰ বুলি ক'লে ৰেচন অংগৰ সমষ্টি ক'ত গ'ল মেম? 110 পৃষ্ঠাৰ টু মই গৈ কুইন 110 এইটো তন্ত্ৰ মানে এইটো ৰঙানীলা ৰং কৰিব দৰকাৰ নাই হা, বৃক্ষ দুটা বৃক্ষৰ ভিতৰখনো আঁকিব দৰকাৰ নাই, যি জাষ্ট এই আঁকিলা মূত্ৰ সংবলিত ব্লাডাৰ আৰু মূত্ৰস্থলী। হৈছে এইটো কি কি অংগ লগ লাগি আছে সেইটো দেখাই দিলেই হ'ল, তাৰমানে ৰেচন তন্ত্ৰ। মানুহৰ দেহৰ প্ৰধান ৰেচন তন্ত্ৰটোৰ চিত্ৰ আঁকা বুলি ক'লে সেই এই ছবিটো, এই গাছ আঁকিব দৰকাৰ নাই মাজৰ ছবিটো। হৈছে ছবিখিনি দেখাই দিবা বৃক্ষ দুটা হ'ল না, এইটো তন্ত্ৰৰ ছবি হ'ল। মানুহৰ দেহৰ প্ৰধান অংগটোৰ ছবি আঁকা বুলি ক'লে নেফ্ৰনৰ কথা সোধা নাই, বৃক্ষৰ কথা সুধিছে। বৃক্ষৰ ছবিটো আঁকিবা তেতিয়া এই উৰহী গুটিটোৰ নিচিনা আঁকিবা, কৰ্টেক্স মেডুলা পেলভিছ দেখাবা। হৈছে বাকী দেখাব দৰকাৰ নাই, আৰু মাত্ৰ লিখি দিবা যে যদি লিখিবলৈ দিয়ে ইয়াৰ প্ৰতিটো মূত্ৰনলিকা নেফ্ৰন বুলি কোৱা হয়। হৈছে সেইটো অংগৰ ছবি বুলি ক'লে বৃক্ষৰ ছবি, প্ৰধান অংগটোৰ ছবি আঁকা বুলি ক'লে বৃক্ষৰ ছবি আঁকিব দিছে। আৰু তোমাক যদি কয় মূত্ৰনলিকাৰ চিত্ৰ অংকন কৰা মানে নেফ্ৰনৰ চিত্ৰ অংকন কৰিব দিছে, নেফ্ৰন বুলি নকয় যদি নেফ্ৰনটো থাকিবই, ৱৰ্ড ইংলিছ কুৱেশ্যনটো থাকিব, নেফ্ৰনৰ চিত্ৰ অংকন কৰা বুলি ক'লে নেফ্ৰন। হৈছে নেফ্ৰনৰ চিত্ৰ তিন বৃক্ষৰ চিত্ৰ, বৃক্ষ আঁকা বুলি ক'লে বৃক্ষ সাধাৰণতে নিদিয়ে কাৰণ তাততো তোমাৰ ভিতৰৰখিনি আমি ইমান পোৱা নাই। ধৰা মেডুলাৰী পিৰামিড মই পঢ়াইছো তোমালোকক, কৰ্টেক্স পঢ়াইছো, মেডুলা পঢ়াইছো, মেডুলাৰী পিৰামিড পঢ়াইছো, পেলভিছ পঢ়াইছো, মূল মূত্ৰ এডাল ললিডাল পঢ়াইছো, গতিকে সেইখিনি সেইকেইটা অংগ আঁকি পেলাই ছবিটো বৃক্ষ আঁকি দিলেই হ'ব। বৃক্ষ সাধাৰণ নাহে, আহিলে ৰেচন তন্ত্ৰটোৰ চিত্ৰ অংকন কৰা আৰু নহলে নেফ্ৰনৰ চিত্ৰ অংকন কৰা। নেফ্ৰনটো আটাইতকৈ দৰকাৰী মানে অহাৰ চাঞ্চটো নেফ্ৰনত বেছি। কিন্তু এবাৰ এই প্ৰশ্নটো ছবিটো এই প্ৰশ্নটো তন্ত্ৰটো, তন্ত্ৰ মানে অংগৰ সমষ্টি, সেইটোৱে সিহঁততে সেইখিনি সময়। আৰু বাকী এক নম্বৰ কুৱেশ্যন ইয়াত ঢেৰ আছে, বৃক্ষ কি,
বৃক্কয় কি রেশন করে, মূত্র কি, নেফ্রন কি, হেনলি লুপস কি, বোমেস ক্যাপসুল কি, গ্লোমেরুলাস কি, দুবিধ নাইট্রোজেন জাতীয় রেশন পদার্থের নাম লিখা মানুষ ঘর, বৃক্কয় কি রেশন করে ইত্যাদি। ইয়াত এক নম্বর প্রশ্ন ঢের আছে, হেনলি লুপ কি, গ্লোমেরুলাস কি, মালপিগিয়ান বডি কি, মালপিগিয়ান বডি কি, তারপর আইলে তোমার নেফ্রন কি, বৃক্ক কি ইত্যাদি, ঢের প্রশ্ন আছে। এক নম্বর প্রশ্ন, দুবিধ নাইট্রোজেন জাতীয় রেশন পদার্থের নাম লিখা, কোনবিধ আহারের পর নাইট্রোজেন জাতীয় রেশন পদার্থ সৃষ্টি হয়, নাইট্রোজেন জাতীয় হেরিপর। তারপর তোমার আর ইয়াত আহিবপরা প্রশ্ন, বৃক্কীয় শোষণ বা বৃক্কীয় অবশোষণ কাক বোলে বুঝাই লিখা, বা বৃক্কত ঘটা বৃক্কীয় শোষণ বা অবশোষণ কার্যর বর্ণনা করা, মিনিমাম দুই নম্বর থাকিব, গতিকে সেটাই সুধিছে। বা বৃক্কয় কি পরিবহন, বৃক্কলৈ তেজে পরিবহন করা পদার্থ বিলাকৰ নাম লিখা, দুই ধরনের পদার্থ মনত রাখবা, অকল রেশন পদার্থ নামে নিলিখিবা, যদি তোমাকে রেশন পদার্থ বলে স্পেস হেৰি কৈছে, তোমাক উল্লেখ করে দিছে, তুমি অকল নাইট্রোজেন জাতীয় রেশন পদার্থ আর অতিরিক্ত খনিজ লবণ খিনি আর অতিরিক্ত পানি খিনি আমি একেলগে মিশ্রণটাকে আমি মূত্র বলে কোম, গোটে বৃক্কয় এই মূত্র হিসাবে এই পদার্থ খিনি আমার দেহের পর বর্জন হওয়াত সহায় করে, সেটাই যদি রেশন পদার্থর কথা কয়। কিন্তু অন্য পদার্থ যদি মূল পদার্থ শব্দটি কয়, তো দুইটা পীঠ পদার্থর কথা লিখিব লাগিব, বৃক্কীয় শোষণ বা বৃক্কীয় অবশোষণ। মানে বারম্বার কৈছো অতি দরকারি অংশ এইটো বৃক্কৰ। তাৰপিছত গতিকে চাবা, বৃক্কৰ কাৰ্য লিখা, বৃক্কৰ ৰেশন ক্ৰিয়া লিখা, দুটা প্ৰশ্ন, কাৰ্য লিখা, হা কাৰ্য লিখা বুলি কলে এক নম্বৰ বৃক্কীয় শোষণ বা অবশোষণৰ কথা লিখিবা, দুই নম্বৰ বৃক্কৰ ৰেশন ক্ৰিয়া লিখিবা, কাৰ্য দুইটা কাৰ্য লিখিবা, বৃক্কৰ কাৰ্য লিখা বুলি কলে। আৰু ৰেশন ক্ৰিয়া লিখিলে শোষণ কাৰ্য নিলিখিলেও হ'ব, ৰেশন পদাৰ্থখিনি বর্জন করা প্রক্রিয়াটা লিখিবা। কিন্তু বৃক্কর কার্য লিখা বলে কলে দুটা পার্ট লিখিবা, বৃক্কীয় শোষণটো লিখিবা এক নম্বর কার্য, আর বৃক্কীয় লেশন, তোমাক সেই শস্যটো কথা বিচারিয়ে তোমাক সেই প্রশ্নটো সুধিছে, বৃক্ক রেশন অঙ্গ, তারপর তোমাক রেশন ক্রিয়া লিখা বলে কোৱা নাই, বৃক্কর কার্য লিখা বলে কৈছে, তার মানে তোমাক বৃক্কীয় শোষণ কার্যটো তুমি লিখিছা না নাই লিখা সেই প্রশ্নটো অংশটো বিচারিয়ে প্রশ্নটো তেনেকৈ দিয়ে, সেইটোৱে বৃক্কৰ কাৰ্য লিখা বুলি কলে লগা আৰু নলগা দুইবিধ পদাৰ্থৰ কামেই লিখিব লাগিব তোমালোকে। এক নম্বৰত বৃক্কীয় শোষণটো লিখিবা, দুই নম্বৰত বৃক্কৰ ৰেশন ক্ৰিয়াটো লিখিবা, কাৰ্যটো হৈছে। আৰু বৃক্কৰ ৰেশন ক্ৰিয়া কেনেদৰে ঘটে ব্যাখ্যা কৰা বুলি কলে, নেফ্ৰনটো আঁকিবা, ধুনীয়াকৈ আঁকিব দৰকাৰ নাই, ৰেশন কাৰ্য বৰ্ণনা কৰা বুলি কলে পেঞ্চিলেদি ঝটপটকে তোমাক ছবিটো আঁকি পেলাই বুজাই দিলা যে গ্লোমেৰুলাছেদি সোমালে ইয়াদি পাৰ হ'ল জাতীয় রেশন, বৃক্কীয় শোষণত দরকারি পদার্থ খিনি শোষণ করে লই ললে, তারপরে নাইট্রোজেন জাতীয় রেশন পদার্থ ইউরিয়া সেই অংশটোত গুরুত্ব দিবা, বৃক্ক রেশন ক্রিয়া বর্ণনা করা বলে কলে তুমি রেশন কার্যটোত গুরুত্ব দিবা, লগা প্রশ্ন উল্লেখ করে দিব পারা যে মূত্রনলিকা মাঝে পার হয়ে যায়, মূত্রনলিকা বেরো কোষবিলাকে প্রয়োজনীয় বস্তুখিনি আর পানিখিনি শোষণ করে লই লয়, তারপর বাকি দাও অতিরিক্ত পানিখিনি আর নাইট্রোজেন জাতীয় রেশন পদার্থ, এমোনিয়া, ইউরিয়া, ইউরিক এসিড আদি আর খনিজ লবণ আর মিশ্রটো মূত্র হিসাবে বহন করে লই যায়, দূরবর্তী মূত্র সংবলিত নলী অংশ গৈ পায়, আর তারপর মূল মূত্র সংগ্রাহী নলীত ই জমা হয়, তারপর গৈ মূত্রস্থলীত জমা হয়, আর তারপর আমার দেহের পর বর্জন হয়, হয়েছে হয়েছে রেশন কার্য শেষ। ইয়াত এই লেশনটোত বাকি থাকিলে পরিবহন, কাইলে মই 9 ক্লাস করিম বুলি কলো, গতিকে যদি মই পরহিলে করো মই ক্লাসটো কৈ দিম তোমালোক, হ্যাঁ নে দুই নম্বর নিয়ন্ত্রণ আর সমন্বয় গুটে তো নাকি কারবার ওষুধ সিলেবাস আছে নি মুখর আগত নাই ম্যাম সেকেন্ড কিটোর 7.2.2 টু নাহে 2.2 পিছৰ পৰা নাহে 7.1 টু আহিব অ ম্যাম বৃদ্ধিৰ বাবে সোয়া হোৱা সলনিয়াৰ পৰা নাহে 7.2 টু আহিব নাই ম্যাম হেতু আহিব আহিব তাৰ পিছত বৃদ্ধিৰ বাবে ও এখিনি পহালু যে এখিনি নাহে নাই ম্যাম এখিনি নাহে এ চল দৰকাৰ উজু অংশটো নাহে
মাধ্যাকর্ষণ সংবেদী চলন জলানুখে চলন এইবিলাক উজু অংশ আছিলে, এইখিনি নাহে, এই নম্বৰ পাবলৈ ভাল আছিলে, সেইখিনি কাটি দিলে সেভেন পইণ্ট টু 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 তাৰপিছত সেইটো গল। গতিকে ছেকেণ্ড লেচনটো প্ৰায় শেষেই না, আৰু এই হৰমনটো আহিব নে নাহে, প্ৰাণী হৰমন ঐ তাতে মেম মানুহৰ প্ৰজননৰ পিছৰ এইখিনি নাহে, অতনক যিখিনি পঢ়িবি বুলি কৈছিলো এইখিনি নাহে, নাই ভালেই হল এইখিনি পৰা নাহে, তাৰমানে মোৰ পঢ়োৱাখিনি মই অকমান আধা আধি পঢ়াইছোৱে, অলপ অলপ পঢ়াই দিম হা, উদ্ভিদৰটো পঢ়াই দিম, উদ্ভিদটো আহিব তাৰমানে উদ্ভিদৰ প্ৰজননটো আহিব, তাৰমানে তোমাৰ কোন পেজৰ পৰা নাহে, তোমাৰ 132 মানৰ পৰা নাহে না, 37 নে কি চকুৰে নেদেখাইছো, 37 135 পৰা নাহে মানে মানুহৰ প্ৰজননটো নাহে, 8.3.3 টো গল। তাৰপিছতে তোমাৰ আহিলে এইটোলে বংশগতি ক্ৰম বিকাশ, মেম তাতে 151ৰ পেজ নাম্বাৰ 151 নাহে, এই বিবৰ্তন আৰু শ্ৰেণী বিভাজন নাহে, 151 পেজৰ বিবৰ্তন আৰু শ্ৰেণী বিভাজন, কি নাহিলে নতুন মেম, 151 পৰা নাহে মেম, নহয় 9.5 পাব নম্বৰ পাব পৰা অংক কিটা কাটি থৈ দিলে আগৰ লেচনত হৰমন চৰমন খিনি, আগতো নাইয়ে লেচন না, গতিকে মোৰ বেছি পঢ়াব লগা নাই, মই পৰিবহণটো পৰহিলে, যদি মই পৰহিলে ক্লাছ ল'ম মই তোক জনাই দিম, নহলে মই শনিবাৰে ক্লাছ ল'ম হা, পৰিবহণটো পঢ়াই শেষ কৰি থৈ দিওঁ আৰু, শেষেই হ'ল আৰু তেতিয়া, পৰিবহণটো পঢ়ালে বিশেষ পঢ়াবলগীয়া নাই, ঠিক আছে, বাই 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 মেম, বাই, ভাল লাগিলে, বহুত দিনৰ পিছত বাই হা, বাবু কৰিলো নাই, মই কৰিলো, হল নাই ৰেকৰ্ডিং, বন্ধ কৰাচোন।